यार मुख पे से गान गावा लागे पीकी तो पीकी गाली दे बोलो गाली गान गावा पारा ना मोर बीटा तुम्ही एक लाडूते है के सब मुटम बुरी जाय আদান প্ৰদানৰ তালিকা পঢ়া হওক মৈত্ৰী অংগীকাৰ মতে আমাৰ ৰাজ্যৰ পৰা খাচী ৰাজ্যলৈ পঠিওৱা হ'ব ভয়ামৰ খেতিৰ বিশেষজ্ঞৰ দল এটি আৰু সপোনৰ ফুল বাচিব পৰা অসমীয়া তাঁতি ছগৰাকী সাংস্কৃতিক বিনিময়ৰ বাবে গায়ন বায়নৰ এটি সম্প্ৰদায় কাঠত ফুল কাটিব পৰা বাৰৰ দল এটি এই বহুমূলীয়া উপঢৌকনৰ বিনিময়ত আমাৰ খাচী আৰু জয়ন্তী ৰাজ্যৰ ফালৰ পৰা নম্রতার প্রতীক স্বরূপে পঠিয়া হব মন্ত্রীদেব আপনি একক আমি আমার রাজ্য পাওয়ার পিছতে অসমর সর্বদেউ মেঘে যেনে দরে সাবতি ধরে বা